तो हेलो गाइस, वेलकम बैक टू माय चैनल मस्ट फिकास फन। আজি বহুত দিনৰ মূৰত আকৌ বুলু ভিডিও এটা বনাও, কন্টিনিউ কৰিব পৰা নাই। একদিন গাটো যেতিয়া মোৰ খুবেই বেয়া, তো আজি ভাবিলো আজি আকৌ আপোনালোকৰ মাজলৈ আহোঁ। আজি দিনটো কি কি কৰোঁ তাকে দেখুৱাওঁ আপোনালোকক, আৰু বলক ভিডিওটো তেন্তে ষ্টাৰ্ট কৰোঁ। আজি কি কি কৰোঁ তাকে দেখুৱাওঁ, আৰু আজিৰ পৰা মই ভিডিও আকৌ কন্টিনিউ কৰিবলৈ চেষ্টা কৰিম। তো এতিয়া বলক ষ্টাৰ্ট কৰোঁ। তো এয়া হৈছে মোৰ নিউ সাবস্ক্রাইবাৰ মাধুৰ্য দা, এইবাৰ কৰিছে সবৰ। আৰু এখন হৈছে আমাৰ মাইনা ফেশ্বন, ইয়াত একদম এভৰিথিং ভেৰাইটি পাব আপোনালোকে, যি মন যায় তাকে ল'ব পাৰিব, সব আছে। আয়ো দেহি, বাইকখন চলাবা নি, চলাবা নি, কেনেকৈ চলাবা? বুম, পাপাই কেনেকৈ চলায়? ও হাই হাই পৰিব, পাপাই কেনেকৈ চলায়? বম, তো এতিয়া হৈ গ'ল ৰাতি, আৰু আমি এতিয়া শুব লৈছোঁ। গুড নাইট, আৰু এয়া মইনাও গুড নাইট কৈ দিলে, আমি এতিয়া শুই যাওঁ। বাই বাই, ব্লগটো ভালকৈ নবনিলে এয়া।